দেখিছে নতুন লোকত তেনেহলেতো আপোনালোকে কিবা এটা অনুভৱ কৰিছে চাগে মই কৰবাত যাব লৈছোঁ বুলি ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভালেই বৰ্তমান মোৰো ভালেই আজি এঠাইলৈ যাব ওলাইছোঁ ভাবিছোঁ আপোনালোককো দেখুৱাওঁ ক'ত যাওঁ কি কৰোঁ তাৰে এটা সৰু ব্লগ আপোনালোকক পঠিয়াম আৰু আজি আপোনালোকে ভিডিঅ'টো বহুত বেছি ধামাকা হ'ব আপোনালোকে চাব চাই মেলি কেনেকুৱা পালে জনাব মোৰ মতেতো বহুত বহুত বেছিয়ে ভাল পাব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু এতিয়া ফাইনেলি সেই টুকুৰা ঠাইত পালোহি য'ত আমি আহিছিলোঁ আৰু এইফালে লগৰী বান্ধৱীকো লগ পালোঁ তেনেহ'লে চাই থাকক ভিডিঅ'টো কি হ'বলৈ গৈ আছে আপোনালোকে আৰু আমি য'ত আহিছোঁ তাত হৈছে সেই টুকুৰা ঠাই হৈছে মৰাণ মৰাণৰ কাৰেং বিদ্যাভৱন তাত আহিছোঁ আৰু এইফালে বাইদেউ আৰু ফাৰ্ষ্ট আহি এইফালে চাহ দিয়াৰ ব্যৱস্থা কৰিছে পকৰী আৰু এইফালে আমাৰ মামাৰ ছোৱালী আমাৰ কাৰণে কফি আৰু পকৰি লৈ আহিছে আৰু এতিয়া আমি দুইজনীয়ে বহি মেলি কফি আৰু পকৰি খাই লৈছোঁ এইফালে আহি পালোহি আহি পাই খাই লৈছোঁ আৰু আমি তাত অলপ বহি এতিয়া ওপৰলৈ বুলি উঠি গৈছোঁ ওপৰত উঠি এইফালে ভাইটি দুজন মামাৰ ল'ৰা হয় সৰু একেবাৰে সৰু দুইজনেই তাৰপাছত এইফালে মোৰ মা মামী আটাইকেইজনী মামী একেলগতে এসাঁজ খাই আছে ধুনীয়াকৈ চাই থাকক ভিডিঅ'টো এতিয়া আমিও খামগৈ আৰু ভোক লাগিছে যিহেতু আমিও এতিয়া খামগৈ আৰু লগে ভাগে মিলি কিমান দিনৰ মূৰত চাগে মামী মাহঁতে একেলগে এসাঁজ খাব মানে খাবলৈ পাইছে খুব বেছি ভাল লাগিছে এনেকুৱা দিনতে আৰু লগ পোৱা যায় সকলোৱে মিলি একেলগে এনেইতো সময়েই নাই কাৰো লগ কৰিবলৈ সেয়াই আৰু চাই থাকক আৰু এইফালে খানা ভাল লাগিছে আমি এখন যে আৰু আৰু আমিও এতিয়া নাচ গান আৰম্ভ কৰিছোঁ অলপ ফূৰ্তি কৰিছোঁ যিহেতু নিজৰ ফেমিলিৰ ঘৰৰে বিয়া হয় ফূৰ্তিটো থাকিবই আৰু আমি এনেকৈয়ে হাঁহি ধেমালি ফূৰ্তি কৰিয়ে তাত বহুত সময় থাকিলোঁ আৰু খুব বেছি ভাল লাগিল খুব এনজয় আৰু ফূৰ্তি কৰি আমি এনেদৰে কটালোঁ আৰু এইফালে আমাৰ দৰা আৰু কইনা আৰু লগালগ এইফালে কইনাও নাচিব এতিয়া আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু আঁকোৱালি ল'ব আৰু মোক মৰম কৰিব নতুন এটা ব্লগ আপোনালোকলৈ সোনকালে আগবঢ়াই দিয়াৰ আশাৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু আপোনালোকে যদি কোনোবাই মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইবো কৰি দিব আজিলৈ বাই বাই